Hi everyone. So, আজি আমি try কৰিম to cover little aspects about plastic pollution, যোনটো GS3 ৰ এটা important part হয়. I'll be speaking in English and also মই অসমীয়াতো কথা পাতিম. I will assume that আমি এটা গ্ৰুপত বন্ধুসকলৰ লগত সবতকে কথা পাতি আছো. So, conversation will be very informal কিন্তু I will cover all the aspects of the right keywords আৰু answer কেনেকৈ লিখিব লাগে একদম step by step will follow. So let's talk about plastic pollution. So recently to দেখা গৈছে যে people are using plastics since obviously mid 20th century পৰা প্লাষ্টিকৰ ইউজ বহুত বেছি হৈছে, particularly last decadeত আৰু বেছি দেখা গৈছে. So কিছুমান এক্সপাৰ্টছে কৈছে যে 2000 গাৰ্বেজ ট্ৰাক যদি আমি ফিল কৰোঁ অকল প্লাষ্টিকেদি আৰু সেই ট্ৰাকছবিলাকক যদি আমি ডাম্প কৰি দিওঁ যিকোনো এটা ৱাটাৰ বডিত, সেই ইকুইভেলেণ্টৰ প্লাষ্টিক ৱেষ্ট পোৱা গৈ আছে এভৰি ডে. চ' ধৰি লওক 19 to 23 মিলিয়ন টনছ প্লাষ্টিক. অকল প্লাষ্টিক নহয়, প্লাষ্টিক ৱেষ্ট ইক'চিষ্টেমবিলাকক এফেক্ট কৰি আছে. কেনেকুৱা ইক'চিষ্টেম? একুৱাটিক, ৰাইট? চ' কি হয়, একুৱাটিক ইক'চিষ্টেমত যেতিয়া যায় কেতিয়াবা সেই পানীবিলাক বহুত ইণ্ডাষ্ট্ৰী ইউজ কৰে বা কেতিয়াবা সেই পানীবিলাক মানুহে ইনজেকশ্যনো কৰে. ইনজেকশ্যন মানে ছাপ'জ কোনোবাই সেই পানীটো অলপ প্ৰচেছ কৰিবলৈ খাবলৈ গ'ল. চ' সেইবিলাক কৰিলে কি হ'ব, সেই প্লাষ্টিকটো কেতিয়াও ডিজল্ভ নহয়, বাট পানীটোক কণ্টামিনেট কৰি দিয়ে. চ' ইট affects human and animals largely. Basically, microplastic বিলাক float কৰি থাকে and microbeads থাকে. So what are microbeads? These are small solid plastic which are not dissolved. And since they are not dissolved, they sustain in the water body for a long time and they create pollution. এতিয়া সেই প্লাষ্টিক পলিউশ্যন হ'লে কি হ'ব, জন্তুবিলাকৰ হেবিটেট, ধৰি লওক হেবিটেট, পিছত নেচাৰেল প্ৰচেছেছবিলাক এফেক্ট হ'ব. আৰু সেইবিলাক এফেক্ট হ'লে ডিৰেক্টলি ইম্পেক্ট পৰিব মানুহৰ লাইভলিহুডত. তাৰমানে ছাপ'জ ধৰি লওক সৰু সৰু প্লাষ্টিকবিলাক ৱাটাৰ বডিজত বোলে ডিজল্ভ হোৱা নাই, তাতে মাছ থাকে ৱাটাৰ বডিজত, মাছবিলাকে প্লাষ্টিকবিলাক কনজিউম কৰিলে বা প্লাষ্টিকবিলাক অহাৰ কাৰণে পানী কণ্টামিনেট হ'ল, মাছবিলাক মৰিলে. এতিয়া আমাৰ যোনবিলাক ছাপ'জ ফিচাৰমেন ভাইবিলাক আছে, তেওঁলোক যেতিয়া নিজৰ লাইভলিহুডৰ কাৰণে মাছ ধৰিব যাব, দে উইল নট গেট ফিছ. চ' তেওঁলোকৰ লাইভলিহুডত এফেক্ট হৈ আছে. তাৰপিছত বিকজ পানীবিলাক কণ্টামিনেট হ'ল, আপুনি ফুড প্ৰডাকশ্যনো কৰিব নোৱাৰে. এগ্ৰিকালচাৰত আপুনি পানীটো ইউজ কৰিব পৰা নাই বিকজ পানীটো কণ্টামিনেট হৈ আছে. আপোনাৰ যিমান মানে পথাৰৰ গ্ৰেইনছবিলাক আছে চব এফেক্ট কৰিব পাৰে. চ' আপোনাৰ লাইভলিহুডো গ'ল, দেন ফুড প্ৰডাকশ্যনো হোৱা নাই. তাৰমানে কি হ'ব, your social well-being will be affected. So that's how important it is for us to counter the increasing plastic pollution.
চ' ৰিচেণ্টলি কি হ'ল 2022 চনত ডিচেম্বৰত এটা কনফাৰেঞ্চ হ'ল গ্ল'বেল লেভেলত, সেইটোক নাম দিয়া গ'ল INC। সেইটো হ'ল ইণ্টাৰ গভৰ্ণমেণ্টেল, মই অলপ শ্বৰ্ট ফৰ্মত লিখিছোঁ দেই, নেগ'চিয়েটিং কনফাৰেঞ্চ। তাতে যিমান আপোনাৰ নেশ্যনছ আছে, ধৰি লওক ডাঙৰ ডাঙৰ কাণ্ট্ৰিবিলাক আছে যোনে বহুত প্লাষ্টিকৰ উপয়োগ কৰি থাকে, চবে আহি তেওঁলোকে ডিছকাশ্যন কৰিলে যে চিন্স প্লাষ্টিক পলিউশ্যনটো ইনক্ৰিজ হৈ আছে, চ' আমি এনেকুৱা কিবা এটা ইনষ্ট্ৰুমেণ্ট আনিব লাগিব যোনটো লিগেল হওক। লিগেল কিয়? লিগেল হ'লে চবে মানিব, যদি লিগেল নহয় কাণ্ট্ৰিবিলাকে আহি মিটিং এটেণ্ড কৰি যাব, কিন্তু নিজৰ নিজৰ কাণ্ট্ৰিত দে উইল নট টেক ষ্টেপছ। এণ্ড ৱাই ইট হেজ টু বি ইণ্টাৰনেশ্যনেল এণ্ড লিগেল? বিকজ প্লাষ্টিক পলিউশ্যনটো এটা গ্ল'বেল থ্ৰেট হয়, অকল এটা কাণ্ট্ৰিত হোৱা নাই, এইটো গ্ল'বেল থ্ৰেট। কোনোবা বেলেগ কাণ্ট্ৰিয়ে কৰিব, আল্টিমেটলি আমাৰ ওপৰতো আহি এফেক্ট পৰিব। চ' 2002 সেই কনফাৰেঞ্চটো হ'ল, তাতে তেওঁলোকে ডিচাইড কৰিলে যে 2024 ভিতৰত বেচিকেলি সেই লিগেল ডকুমেণ্টটো প্ৰিপেয়াৰ কৰা হ'ব। তাৰমানে এইটো ইয়াৰ বাই ডিচেম্বৰ মষ্ট প্ৰবলি চাউথ কোৰিয়াত হ'ব, অফ উইচ ইণ্ডিয়া ইজ অলছ' এ পাৰ্ট। এইটো কোৱা গৈছে যে এই কনফাৰেঞ্চটো ইজ গোয়িং টু বি ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট ওৱান আফটাৰ। চবতকৈ ইম্পৰ্টেণ্ট এটা হৈছিলে লাষ্ট ডেকেডত, সেইটো হ'ল পেৰিছ এগ্ৰিমেণ্ট ক্লাইমেট চেঞ্জত। এতিয়া ইফ ইউ ৱান্ট মি টু এক্সপ্লেইন এবাউট পেৰিছ এগ্ৰিমেণ্ট, মই নিশ্চয় আপকামিং ভিডিঅ'জত I can cover Paris Agreement. So we can speak more about the conferences that was taking place to curb the adverse effects of climate change. But আজি যিহেতু আমি প্লাষ্টিক পলিউশ্যনৰ ওপৰত ডিছকাছ কৰি আছোঁ, so I'm keeping it limited to plastic pollution. Just এইটো মনত ৰাখিব পাৰে যে after Paris Agreement, this conference which is going to happen on 2024 December, তাতে লিগেল ডকুমেণ্ট এটা এডপ্ট কৰা হ'ব which is going to bind 175 nations currently তাতে ইনভলভ হৈ আছে। চবে একেলগে মিলি প্লাষ্টিক পলিউশ্যনক হেৰুৱাব চেষ্টা কৰিব। চ' বেচিকেলি this was just a general explanation। মই আনচাৰ ৰাইটিং মতে যদি দেখাব যাওঁ, it is very simple. We need to actually answer writing কি হয়, you have to learn some definitions as well, but এটা ফ্ৰেমৱৰ্ক শিকি ল'ব লাগে। তাৰপিছত কি হয়, অকল প্লাষ্টিক পলিউশ্যন বুলি নহয়, যদি কোনোবা বেলেগ কুৱেশ্যনো আহে about air pollution, about any other pollution, so you can use similar keywords like a habitat হ'ল, কিমান আনচাৰ শিকি থাকিব, সেইকাৰণে এটা কমন এটা আনচাৰ ছাপ'জ স্কেলিটন এটা শিকি থ'লে, চ' কুৱেশ্যন যিকোনো কুৱেশ্যন আহিব পাৰে। চ' সেই থিমটোত ছাপ'জ পলিউশ্যনৰ এতিয়া থিম হয়, এতিয়া যোনটো থিম হয় ইট ইজ পলিউশ্যন। চ' এটা বোলে পলিউশ্যনৰ থিমত এটা আনচাৰ আপুনি প্ৰিপেয়াৰ কৰি থ'লে, ইউ লাৰ্ণ দেট আনচাৰ এণ্ড দেন ইউজ দেট আনচাৰ উইথ ছেপাৰেট কিৱৰ্ডছ। ছাপ'জ এয়াৰ পলিউশ্যন হ'লেও বা এনি কাইণ্ড অফ আদাৰ পলিউশ্যন, তাতে হেবিটেট ৱৰ্ড মেনশ্যন কৰিব পাৰে, এফেক্টছবিলাকত পিছত নেচাৰেল প্ৰচেছ সেইবিলাক, দিজ আৰ কমন থিংছ। So I'll cover as we go along in other videos as well. So ইয়াতে কি হ'ল, প্লাষ্টিক পলিউশ্যনটো আমি কমপ্লিট কৰোঁ। প্লাষ্টিক পলিউশ্যন আপুনি ইট ইজ ভেৰি ইম্পৰ্টেণ্ট টু ইনক্লুড ডায়েগ্ৰামছ ইন ইউৰ আনচাৰ্ছ। চ' মষ্ট প্ৰবলি ইয়াতে এটা ডায়েগ্ৰাম দিব পাৰে, ছাপ'জ যদি ৰাফলি চাওঁ, ইউ কেন গিভ লাইক ইয়াতে মিলিয়ন টনছ ৱাই এক্সিছত দিলে আৰু ইয়াতে ইয়াৰ্ছ দিলে ছাপ'জ। So instead of writing all in the paragraphs, আপুনি এনেকৈ দেখাব পাৰে যে ছাপ'জ মই ইয়াতে লিখি দিওঁ যে 1950ত
Let's 1950 2 million tons plastic waste asile. And ekdom goi 2019 it is about 450 million tons. Moi million to mn boli dekhaisu. So graph to actually eneke hoy. Etu graph moi nije bonwa nai, etu Lancet boli eta magazine ahe on environment. Tate ebilak mention kora ase data which are very important. However, moi pisor jikini videos ahibo tate moi documents ebilak sob di thakim and other datas also, and I'll be covering the answers in PPTs. So this is a primary video. Moi enekoi explain korim but PPT explain korim, so it will be easier for you all. So experts e koise je jodi ami pollution control korar karone steps bilak bhalke nolo, so production of plastic to dorkari bostu hoy, bahut bostu plastic dorkar hoy, so he production of plastic will increase aru increase hobo iman increase hobo je 2050 double hoy jabo etia jiman production hoy aru 2060 triple hoy jabo. So definitely we need to take some steps to curb this down when there is time. And obviously because it is a global phenomena, we cannot solve it on our own. It is important that all the nations sob ekeloge gut khao, discuss korok, deliberate korok. Etia hetu conclusion ot likhibo para jay. So it is important that all nations o jagar apni likhibo pare stakeholder. See, I will be discussing the answer writing in a more detailed manner in further videos. You will have a good idea after you attend 2 or 3 videos of the series. So all nations so replace kore apne stakeholder likhibo pare. That will fetch you a good mark because examiner attention ot ahibo. So it is important that all stakeholders should unify to counter this global phenomena. And hetu karone necessary dialogues and conferences bilak hoy ase. So pardon me for the handwriting. I will make sure that etu next videos opor aro olop legible hok and PPTs ot korim so that I can share the PPTs as well. Thank you.